যোৱা 1 তারিখ যোৱাকালি এক হাতমা যোৱাকালির পৰা ইয়াত থাকিব লগা হৈছে। কারণ হল মাকড়া নদী মানাস জঙ্গলত খালামাটি বুলি কয় তাতে মাতাউরি ভাঙি খুঙ্কাজোড়া পিনে আহি খুঙ্কাজোড়ার বাকি দুর্গাপুর আর লাডাঙ্গুড়ি এই গাঁওবিলাক মানে পানি বেশি হয় এই শিবিরত আহিব লাগা হল। কিমানটা পরিয়াল ইয়াতে আছে? এটা বর্তমান 17 ফ্যামিলিজ আছে। নাকি শিশু গর্ভবতী কিমান আছে? শিশু বর্তমানলৈকে 14 আছে আর গর্ভবতী মহিলা এজন আছে। টোটাল ইনমেটস আছে এতিয়ালৈকে 87। সুবিধাবিলাক যোৱাকালিৰ লগালগ আমাৰ ডিপাৰ্টমেণ্টৰ পৰা সার্কেল অফিসর পৰা সিহঁতে গোটেই যোগাড়বিলাক কৰিছে আৰু ৰেচন সন্ধিয়ালৈকে আহি পাইছে আৰু ইতিমধ্যে আমি যোৱাকালিয়ে গোটেইবিলাক ডিষ্ট্ৰিবিউচন কৰিছোঁ। খানা মাকৰা পানীটো এনেকৈ প্ৰতি বছৰে আহে, কেনেকৈ আহে, কিয় আহে? এইটো আমি বিশেষ ইমান নাজানো কেনেকুৱা আহে, কিন্তু মাটৰি ভাঙি বান্ধবিলাক ভাঙি বছৰে প্ৰায় আহে। ৰাস্তাবিলাক ভাঙিছে মানে পাহাৰৰ পৰা অহা পানী বিৰাট জোৰকৈ আহে, সেইকাৰণে ৰাস্তাবিলাক নৰম হয়, ইৰোচন হৈ যায়। এতিয়া দেখা পালে খুঙ্কাজোড়া এৰিয়া বহুত এফেক্টেড আৰু বিৰাট ডেমেজ হ'ল গাঁওবিলাক। ইয়াতে কোনোবা বিধায়ক বা প্ৰতিনিধি আহিছিল নেকি? বৰ্তমান এনেকুৱা পলিটিকেল লিডাৰ্ছবিলাক অহা নাই, কিন্তু আমাৰ ডিপাৰ্টমেণ্টৰ পৰা জাষ্ট অলপ আগত সার্কেল অফিসার স্যার আহি গল আর আমার এলএমবিলাক আছে এতিয়ালৈকে আর আমার পিএইচসি আর মেডিকেলবিলাকর স্টাফবিলাক গোটেই আহি পাইছে, ইহতে ধুনিয়াকে কাম করে আছে এতিয়ালৈকে। যেটো ভোটারৰ পৰা পানী অহা মাকড়া কানা মাকড়া বুলি কোৱা হয়, সেই রাস্তা এই কানা মাকড়া নদীৰে প্ৰত্যেক বছৰে ৰাস্তাটো খহাই খহাই শেষ কৰি গৈছে। এতিয়া ৰিচেণ্টলি বৰ্তমান যিটো ৰাস্তা আহি যিটো নদী আহিছে পানী যিটো ৰাস্তা আছিল এতিয়া ৰাস্তাটো নোহোৱা হৈছে। যিটো এই দলাঙৰ উত্তৰ পিনে যোৱা ৰাস্তা এইটোতো অৱস্থা নাইয়েই। এইটো তাৰপিছত এইটো চাব চেণ্টাৰৰ পৰা যোৱাতে সেইটো এটা মানাহৰ ফৰেষ্টৰ ওচৰত এটা ৰাস্তা আছে, সেইটো ভাঙি গৈছে। এইটো যদি অতি সোনকালে ঠিক কৰা নহয় সেনে তেতিয়াহ'লে আমাৰ যিটো দলাঙৰ উত্তৰ পিনে যিটো ৰাস্তা আছিল সেইটো এতিয়া মাথৰ নিচিনা আছিলে, সেই মাথৰ নিচিনাটো ভাঙি গৈছে। যদি সেই মাথৰটো যদি ভাঙি যায় তেতিয়াহ'লে পশ্চিম পিনে যিটো গাঁও আছে এইটো ক্ষতি বিস্তৰ ক্ষতি সাধন হ'ব আৰু মানুহবিলাক থকাৰ অসুবিধা হ'ব। যদি অতি সোনকালে এইটো মেৰামতি কৰি নিদিয়ে, চৰকাৰৰ ফালৰ পৰা অনুৰোধ কৰিছোঁ যাতে এইটো সোনকালে মেৰামতি কৰি দিয়ে, যাতে গাঁৱৰ ৰাইজে শান্তিকৈ থাকিব পাৰে, ইয়াৰ ব্যৱস্থা কৰি দিয়ে যেন। আচলতে এই কানা মাকৰা পানী প্ৰত্যেক বছৰে এইফালে গতি কৰে, গতি কৰে। প্ৰটেকশ্যনৰ ব্যৱস্থা কৰে নেকি? কৰে নেকি সেইফালে? আগত প্ৰটেকশ্যন কৰিছিল, কিন্তু মাকৰা যিটো যিটো পাহাৰীয়া যিটো এঢলীয়া পানী এঢলীয়া মাটি যিটো পানীটো আহে এনেকৈ খ একেবাৰে তীব্ৰ গতিত যেতিয়া কেতিয়াবা ক'ত ক'ত ভাঙি যায় ক'ব নোৱাৰা হৈছে। সেইটোকে এই মাকৰা বান্ধটো যেতিয়া দিয়া হয় তেতিয়া মজবুত দিব লাগিব। এনেকুৱা ধৰি লওক শিল পাথৰে যদি এনেকৈ বনাই দিয়ে তেনে প্ৰত্যেক বছৰে এনেকৈ ভাঙিব, এনেকৈ ভাঙাৰ ফলত এই বিস্তৰ ক্ষতি সাধন হ'ব। গতিকে এইটো একদম মজবুত হ'ব লাগিব একেবাৰে, যেতিয়াহে যাতে মানুহৰ যেতিয়া ক্ষতি নহয় তেনেকুৱা ধৰণৰ বান্ধটো হ'ব লাগিব, তেতিয়াহে এটা অঞ্চলৰ যাতায়াত কৰাৰ কাৰণে বহুত অসুবিধা সন্মুখীন হৈছে। এতিয়া ধৰক এইবাৰ প্ৰথম বৰষুণ, এই প্ৰথম বৰষুণত এইখিনি হৈছে, যদি ইয়াতকৈ বেছি বৰষুণ আহিবলগীয়া হয় তেতিয়া বিস্তৰ ক্ষতি সাধন হ'ব আৰু যিটো পানী আহিছে গোটেই সত্তু ইফালে আহিছে, গতিকে অলপ বৰষুণ বেছিকৈ আহিলেতো আমাৰে অসুবিধা হ'ব। গতিকে চৰকাৰৰ প্ৰশাসনক এইটো অনুৰোধ কৰোঁ যাতে এই ৰাইজক বচাবৰ কাৰণে যাতে গভীৰ ব্যৱস্থা লয় আৰু আমাক এই ৰাস্তাখন বা সেই মাথাৰখন বনোৱাৰ কাৰণে চেষ্টা কৰে।